নমস্কাৰ আমৰ জাম বনালো যেহেতু এতিয়া আমৰ বতৰ কেনেদৰে বনালো বলকচোন ভিডিঅৰ মাজলে আগবাঢ়ো আৰু ভিডিঅটো আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাব বুলি আশা কৰিলোঁ আমৰ জাম বনাবৰ বাবে মই হাতটা আম লৈছোঁ আৰু আমখিনি ধুই এনেদৰে বাকলি গুচাই লৈছোঁ আৰু আমৰ গুটিবোৰ আঁতৰাই ৰাখি আমখিনি সৰু সৰু টুকুৰা কৰি কাটি ধুই চাফা কৰি লৈছোঁ আৰু এতিয়া মই আমখিনি এটা কুকাৰত বইল কৰি ল'ম ইয়াতে মই ডাঙৰ গিলাচেৰে এগিলাচ পানী দিছোঁ দুটা চিটি অহালৈকে মই গেছ ষ্ট'ভৰ ওপৰত কুকাৰটো ৰাখিম এয়া ঠাণ্ডা হোৱাৰ পাছত কুকাৰৰ ঢাকনিখন খুলি লৈছোঁ এয়া চাওক আমখিনি সিজি কোমল হৈ পৰিছে আৰু এতিয়া হেতাখনেৰে মই ভালদৰে ফেটি ল'ম আৰু আপোনালোকে ইচ্ছা কৰিলে মিক্সি জাৰত ব্লেণ্ড কৰি ল'ব পাৰে আৰু আমৰ পিঠাখিনি মই এখন চাকনিৰ সহায়ত চাকি লৈছোঁ বন্ধু বান্ধৱীসকল আপুনি যদি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো ভিজিট কৰিছে বা এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়াহে মোৰ আহিব লগা নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপুনি আগতীয়াকৈ পাই যাব এয়া চাওক এনেদৰে চেকাৰ পাছত ৰৈ যোৱা অৱশিষ্টখিনি মই আঁতৰাই ৰাখিম এতিয়া পাছৰ পৰ্যায়লৈ আগবাঢ়িম আৰু আপোনালোকে চাই গৈ থাকিব আনফালে গেছ ষ্ট'ভৰ ওপৰত এটা পেন পাতি লৈছোঁ আৰু ইয়াতে আমৰ মিশ্ৰণখিনি মই ঢালি দিছোঁ মই ইয়াত এতিয়া চাহ খোৱা কাপেৰে দুকাপ চেনি দিছোঁ চেনিৰ পৰিমাণটো আপোনালোকে মিশ্ৰণখিনিৰ ওপৰত ভিত্তি কৰি কম বেছি কৰি ল'ব কেঁচা আম যিহেতু টেঙা হয় সেয়েহে চেনিৰ পৰিমাণটো বেছি দিলে জামখিনি খাবলৈ মিঠা হয় এতিয়া গেছৰ চুইচ ল'টো মিডিয়াম ৰাখি মই এনেদৰে ঘনাই লৰাই থাকিম যাতে তলত লাগি নধৰে আৰু ইয়াতে ডেৰ ইঞ্চি জোখৰ এডোখৰ ডালচেনি দিছোঁ এচামুচ নেমু ৰস দিছোঁ নেমু ৰস দিলে জামখিনি বহুত দিনলৈ ভালে থাকে আৰু অকণমান ইলাচি গুড়া দিছোঁ এইটো অপশ্যনেল হয় আৰু এতিয়া ভালদৰে মই লৰাই থাকিম এয়া চাওক কালাৰটো ইমান সুন্দৰ হৈছে আৰু অকণমান হালধীয়া ৰংটো আহিবৰ বাবে মই অলপ হালধি গুড়া ব্যৱহাৰ কৰিছোঁ আৰু আপোনালোকে ইচ্ছা কৰিলে ফুড কালাৰ ব্যৱহাৰ কৰিব পাৰে এতিয়া ঘনাই লৰাই থাকিম আৰু এয়া চাওক 15-20 মিনিট সময় উতলোৱাৰ পাছত আমাৰ মিশ্ৰণখিনি ডাঠ হৈ আহিছে আৰু মই চেক কৰি চাবৰ বাবে এখন প্লেটৰ ওপৰত এনেদৰে জাম অলপ লৈ লৈছোঁ এয়া চাওক বৈ অহা নাই মুঠতে আমাৰ জাম ইতিমধ্যে ৰেডি হৈ গৈছে আৰু লগে লগে মই গেছৰ চুইচ অফ কৰি এটা চাফা শুকান কাঁচৰ বটলত জামখিনি ভৰাই লৈছোঁ আৰু ঠাণ্ডা হ'লে যিহেতু টাইট হৈ যাব এতিয়া আমাৰ জাম ৰেডি এই জাম ব্ৰেড ৰুটি আদিৰ লগত পৰিৱেশন কৰি খুবেই ভাল লাগে আৰু জামখিনি খাবলৈ খুবেই টেষ্টি হৈছে বন্ধু বান্ধৱীসকল আপোনাৰ লগতে আপোনাৰ সন্তান আৰু ঘৰৰ অন্যান্য সদস্যসকলক এনেদৰে বনাই খোৱাবচোন নিশ্চয় খাই সকলোৱে খুবেই ভাল পাব আৰু ভিডিঅ'টোৰ শেষত কেনে পালে কমেণ্টত জনাবলৈ নাপাহৰিব সকলোকে ধন্যবাদ জনাই আজিলৈ বিদায়